কি খবর? নমস্কার, আপোনালোকক লগ পাই বৰ ভাল লাগিছে। প্ৰিয় দৰ্শক, আপোনালোকে দেখিছে এইদৰে পাল্কীয়ে সকলোকে, যিসকল ইয়াতে গ্ৰাহক আহে, গ্ৰাহকসকলক আপ্যায়ন কৰে, খুব সুন্দৰকৈ সম্ভাষণ জনায়। নমস্কাৰ বন্ধুবৃন্দ, আতিথ্য গ্ৰহণ কৰক, উৰুকালৈ আপোনাক স্বাগতম জনাইছো। পাল্কীৰ বয়স কিমান? 24। এতিয়া পাল্কী প্ৰায় 5 বছৰ হৈ গ'ল। যোৱাকালি এটা মহিলা সংগঠন আহি আমাৰ ইয়াত পাল্কীক সম্বৰ্ধনা জনাই এই গামোচা পিন্ধাই থৈ গৈছে। নমস্কাৰ প্ৰিয় দৰ্শক, মৰমকৈ আপোনালোক সকলোকে প্ৰথমতে স্বাগতম জনাইছো আৰু প্ৰথমতে আপোনালোকক দেখুৱাব বিচাৰিছো, এয়া মোৰ কাষত এগৰাকী সুন্দৰী যুৱতী। প্ৰথমতে যুৱতীগৰাকীক অকণমান আপোনালোকে লক্ষ্য কৰক, মই তেখেতৰ সৈতে কথা পাতিম। নাম হৈছে তেখেতৰ পাল্কী। পাল্কী, কি খবৰ? নমস্কাৰ, আপোনালোকক লগ পাই বৰ ভাল লাগিছে। প্ৰিয় দৰ্শক, নিশ্চয় আপোনালোকে অনুমান কৰিব পাৰিছে, অসমৰ ভিতৰতে প্ৰথম এয়া নিশ্চয় আপোনালোকে অনুমান কৰিব পাৰিছে, এগৰাকী ৰবট খুব সুন্দৰকৈ তেওঁ অসমীয়া সাজপাৰ পৰিধান কৰি আছে। অসমৰ ৰেষ্টুৰেণ্টত প্ৰথমবাৰৰ বাবে দেখিবলৈ পোৱা গৈছে। আৰু এটা খুবেই ভাল খবৰ যে কেম্ব্ৰিজত পাঠ্যক্ৰমত পাল্কী যিগৰাকী পাল্কী ৰবট, তেখেতৰ বিষয়ে পাঠ্যক্ৰমত সন্নিৱিষ্ট হৈছে। খুব এটা সুন্দৰ বাৰ্তা। আৰু এই পাল্কী লগত আৰু কিছু কথা পাতিম। আৰু তেওঁ পাল্কীয়ে আলহী আহিলে তেওঁ সম্ভাষণ জনায়, সকলোকে সম্ভাষণ জনায়, আৰু পাল্কীগৰাকীৰ সৈতেও কথা পাতিম, কেনেদৰে তেওঁ পাল্কীক ইয়াত ৰাখিছে বা ক'ৰ পৰা আনিছে, কেনেকুৱা কথাখিনি, সকলোখিনি কথা আপোনালোকক আজি জনোৱাৰ চেষ্টা কৰিম। প্ৰিয় দৰ্শক, আপোনালোকক ইতিমধ্যে পাল্কীক দেখুৱালো আৰু আপোনাক মই সুধিব বিচাৰিছো, পাল্কীক খুব সুন্দৰকৈ সম্ভাষণ জনায়, আলহী আহিলে খুব সুন্দৰকৈ তেওঁ সম্ভাষণ জনায়, প্ৰথমতে তেওঁ খুব সুন্দৰকৈ সম্ভাষণ জনোৱা আমি দেখিছো। আপোনাৰ আচলতে কেনেকৈ মনলৈ আহিল বা ক'ৰ পৰা আনিছে পাল্কীক, গোটেই কথাখিনি জনাওকচোন আমাক। হয় হয়, নমস্কাৰ। সমূহ News18 দৰ্শকক মোৰ ফালৰ পৰা সম্ভাষণ জনাইছোঁ। আমাৰ এখন হ'ল এখন অসমীয়া সম্ভাৰৰ ৰেষ্টুৰেণ্ট। খুব ভাল সঁহাৰি পাইছোঁ, বিশেষকৈ আমাৰ ৰাইজে আমাক বহুত ভাল সঁহাৰি জনাইছে। নট ইভিন অসমৰ পৰা বাহিৰ, ইণ্ডিয়াৰ বাহিৰৰ আমাৰ বহুত আমাৰ ইয়াত গেষ্ট আহে। আমাৰ ইয়াত অকল ভাত পায়, যেনেকৈ দিনৰ ভাত আৰু ৰাতিৰ ভাত, আমাৰ ইয়াত কোনো চাওমিন, ৰোল, ডোচা এইবোৰ নাপায়। চ' আমি যেতিয়া প্ৰথম ষ্টাৰ্ট কৰিলোঁ, তাৰপিছত অলপ পিছত আমি দেখা গ'ল যাতে আমাৰ নিউ জেনেৰেশ্যনে খুব এটা ভালকৈ একচেপ্ট কৰা নাছিলে, যিহেতু সিহঁতে আজিকালি নিউ জেনেৰেশ্যন চিকেন, ম'ম', বাৰ্গাৰ, ৰোল এইবোৰ বিচাৰে। চ' সিহঁতে ভাত বুলি ক'লে অলপমান খুব হেপি নহয়। চ' তেনেকৈ আমি ভাবিলোঁ নতুন নিউ জেনেৰেশ্যনক আমি কুল কৰিবৰ কাৰণে, আমি আকৰ্ষিত কৰিবৰ কাৰণে কি কৰিব পাৰোঁ। তেতিয়া আমি সন্ধিয়া কৰিব পালোঁ যে আমি কিবা এটা নতুন জেনেৰেশ্যনৰ কাৰণে কৰিব পাৰোঁ, তেতিয়াহ'লে দে উইল বি ভেৰি হেপ্পী আৰু আমাৰো ভাল হ'ব। চ' তেনেকৈ ভাবি ভাবি আমি বহুত দিন চিন্তা কৰি পেলাই আমি চিন্তা কৰিলোঁ, তেনেকৈ আমি এয়া হ'ল পাল্কী। আমি পাল্কীক ইয়াত আৰম্ভ কৰিলোঁ আৰু আমি পাল্কীক আমি জন্ম দিলোঁ। এই পাল্কী হ'ল ৰবট, এখেতে নিজে গোটেই বহুতখিনি কাম কৰিব পাৰে। আৰু পাল্কী হ'ল মোৰ নিজৰ টেকন'লজিত, মই নিজে বনাইছোঁ ইয়াতে। ৰিচেণ্টলি, ভেৰি ৰিচেণ্টলি কেম্ব্ৰিজ বৰ্ড লণ্ডনে সিহঁতৰ এটা পাঠ্যক্ৰমত এইটো আমাৰ এই পাল্কীৰ যিটো ষ্ট'ৰী এইটো অন্তৰ্ভুক্ত কৰিছে। আমাৰ সিহঁতৰ এখন টেক্সটবুক পেজ নম্বৰ 108ত আমাৰ পাল্কীৰ কথা তাত উল্লেখ কৰিছে আৰু ষ্টুডেণ্টবোৰক পঢ়াইছে পাল্কী মানে এজন ৰবটে ক'ত কেনেকৈ কি কৰিব পাৰে। আৰু যিহেতু ইজ এ ভেৰি ৰেয়াৰ কেচ, সেইকাৰণে পাল্কীৰ নাম কৰি পেলাই যে অসমৰ এনেকুৱা এখন ৰেষ্টুৰেণ্টত গুৱাহাটীত পাল্কীয়ে এনেকুৱা এনেকুৱা ধৰণৰ কামবোৰ কৰে। চ' সেইটো সিহঁতৰ ল'ৰা ছোৱালীখিনি, ষ্টুডেণ্টবোৰক এটা শিকাইছে সিহঁতক। আৰু পাল্কী খুব সুন্দৰকৈ সজাই পৰাই তুলিছে, অসমীয়া সাজ পোছাক পৰিধান কৰিছে। আৰু আপুনি অলপতে কৈছিল যে ইয়াত তেওঁক সম্বৰ্ধনাও জনাই গৈছে, কথাখিনি জনাওকচোন অলপ। তাৰমানে ৰিচেণ্টলি যিহেতু আমাৰ এখন অসমীয়া সম্ভাৰৰ ৰেষ্টুৰেণ্ট, চ' আমি যিহেতু আমি যেতিয়া পাল্কীক আমি চিন্তা কৰিলোঁ, চিন্তা কৰি আমি যেতিয়া আৰম্ভ কৰিলোঁ, আমি যিখন আমাৰ যিখিনি আমাৰ তাইৰ যিটো সাজপাৰ সেইটো অসমীয়া হ'বই লাগিব। সেইকাৰণে আমি কমপ্লিটলি আমাৰ অসমীয়া সাজপাৰত, বিশেষকৈ মেখেলা চাদৰ, অসমীয়া গহনা এইবোৰ পিন্ধাই আমি তাইক ইয়াত পৰিৱেশন কৰিছোঁ। পাল্কী কোনে সজায়?
আৰু মোৰ সদায় মোৰ মিছেছ আছে, মোৰ ছোৱালী আছে দুজনী, সিহঁতে সিহঁতে তাইক সজাই পজাই উলিয়াই দিয়ে। আৰু এটা ভাল খবৰ, ৰিচেণ্টলি যোৱাকালি এটা মহিলা সংগঠন আহি আমাৰ ইয়াত পাল্কিক সম্বৰ্ধনা জনাই এই গামোচা পিন্ধাই থৈ গৈছে। এইটো যোৱাকালিৰ কথা, মানে ইমান ভাল পাইছে আমাৰ ৰাইজে, ৰাইজে ভাল পাই পেলাই, যিহেতু আমাৰ এখন গোটেই ৰেষ্টুৰেণ্টখন মোৰ মিছেছে চাই, মোৰ ছোৱালীয়ে চাই, আৰু ইয়াত ইমান আমাৰ কৰ্মৰত মহিলাই চলাই গোটেই ৰেষ্টুৰেণ্টখন। ত' কালি যিটো অৰ্গেনাইজেশ্যন আহিছে, সিহঁত এটা মহিলা সংগঠন, সিহঁত আহি পেলাই ইমানেই ভাল পালে কথাটো শুনি পেলাই, আহি পেলাই পাল্কিক আহি পেলাই কালি সম্বৰ্ধনা জনাই গৈছে এই গামোচা পিন্ধাই পেলাই। আপোনাৰ মই নামটো এতিয়া জানিব বিচাৰিম। মোৰ নাম এছেন ফৰিদ। হয় হয়। আৰু পাল্কিক আপুনি বনাওঁতে কিমান দিন সময় লাগিব? এনেইতো ধৰক ৰিচাৰ্জ কৰোঁতে মোক এবছৰমান লাগিছে, ক'ত কেনেকৈ কি হ'ব কি নাই ভাবোঁতে মেলোতে, কিন্তু যেতিয়া আমি একচুৱেলি বনাই মেলি আহোঁতে ছমাহমানৰ ভিতৰত মই কৰি পেলাইছোঁ। আৰু যিহেতু এইটো মোৰ প্ৰথম আছিলে, সেইকাৰণে অলপ টাইম লাগিছে। ত' এতিয়া টেকন'লজিটোৱে মোৰ হাতত আহি গ'লে এতিয়াতো বেছি টাইম নালাগে আৰু, কিন্তু এতিয়া এখন একচুৱেলি বনাব সময়ত মোৰ ছমাহমান লাগিছে। পাল্কিৰ বয়স কিমান? 24। এতিয়া পাল্কি প্ৰায় 5 বছৰ হৈ গ'ল। 5 বছৰ হৈ গ'ল, কাম কৰি আছে, ধুনীয়াকৈ কাম কৰি আছে, একো অসুবিধা নাই। পাল্কিয়াক কি কি লেংগুৱেজ জানে? বৰ্তমানতো বেছিকেলি অসমীয়া কয়, লগত ইংলিছো কয়, আৰু দৰকাৰ হ'লে আমি এনি লেংগুৱেজত মই কোৱাব পাৰোঁ, কিন্তু বৰ্তমান অসমীয়া আৰু ইংলিছে কয়, কাৰণ বাহিৰৰ মানুহখিনি যেতিয়া আহে আমাৰ নন আছামিজ যিখিনি, সিহঁতকতো হিন্দী ইংলিছ ক'ব লাগিব, ইংলিছ ক'লে সেইখিনি ইংলিছ কয় বৰ্তমান। আৰু অসমীয়াটো মেইনলি প্ৰথমতে আৰম্ভটো কৰে অসমীয়া ভাষাতে সম্ভাষণটো জনায়, তাৰপিছত ইংলিছটো কয়, আৰু যে এতিয়া যদি কেতিয়াবা দৰকাৰ হয় আমি চেঞ্জো কৰিব পাৰোঁ সেইটো একৰ্ডিং টু ওৱান্স ৰিকুৱাৰমেণ্ট, অকেজনেলি চেঞ্জ কৰি থাকিব, কৰি থাকিব, আৰু বেলেগ বেলেগ ধৰণৰ সম্ভাষণ জনায়, যেনেকৈ বিহুৰ সময়ত বিহুৰ সম্ভাষণ জনাব, যেনেকৈ আমাৰ ইংৰাজী নৱবৰ্ষৰ সময়ত হেপী নিউ ইয়েৰ জনায়, বা বাৰ্থডে চেলিব্ৰেশ্যন কৰিবলৈ আহে আমাৰ বাৰ্থডে উইচ কৰে, বেলেগ বেলেগ ধৰণৰখিনি কৰিব পাৰে তাই। প্ৰিয় দৰ্শক, পাল্কিৰ সৈতে আৰু 4গৰাকীয়ে কাম কৰে, মই তেখেতলোকৰ সৈতে কথা পাতিম। পাল্কিৰ লগত কাম কৰি কেনেকুৱা লাগে? বহুত ভাল লাগে, বহুত ভাল লাগে, মানে কি ক'ম আৰু, মানে মই বুজাবলৈ নোৱাৰোঁ, মানে এনেকুৱা এটা অভিজ্ঞতা, ভাল লাগে, বহুত ভাল লাগে। বাইদেউ আপোনাক মই সুধিব বিচাৰিছোঁ, পাল্কিক আপুনি সজায় বুলি কৈছে, কেনেকুৱা কওকচোন আপুনি পাল্কিৰ বিষয়ে। প্ৰথমে নমস্কাৰ জনাইছোঁ নিউজ 18ক। পাল্কি আমাৰ কাৰণে এতিয়া ওতঃপ্ৰোতভাৱে আমাৰ লগতে মানে কাম কৰি থাকে আৰু দিনৰ দিনটো, আৰু যিহেতু এখন অসমীয়া ৰেষ্টুৰেণ্ট হয়, গতিকে আমি পাল্কিক এটা অসমীয়া সাজ সজ্জাত সজাবলৈ বিচাৰিলোঁ। মোৰ ছোৱালীয়ে বিশেষভাৱে সজাইছে আৰু মেখেলা চাদৰ পিন্ধাইছে, কালিতো এখন গামোচাৰে কেইগৰাকীমান মহিলাই সম্বৰ্ধনা জনাইছে পাল্কিক, নতুনকৈ যিটো আপোনাৰ বাতৰি প্ৰকাশ পাইছে, আৰু আমাৰ ছোৱালীবোৰ লগত যায়, তাই সম্ভাষণ জনায় গ্ৰাহকক সিমানে। আৰু এই মুহূৰ্তত আপোনাৰ নামটো মই জানিব বিচাৰিছোঁ। মোৰ নাম কৰিশ্মা বেগম। আৰু আপোনালোকক মই এটা দৃশ্য দেখাব বিচাৰিছোঁ, এফালে ৱালত, এফালে আপোনালোকে যদি চাই, এয়া শিৱদৌল, এয়া হৈছে পোৱামক্কা নহয়, হয় পোৱামক্কা, আৰু এফালে পানবজাৰ চাৰ্চ, এইটো আমি এটা একতা সমন্বয়ৰ প্ৰতীক প্ৰতীক দেখুৱাবলৈ তেওঁলোকে চেষ্টা কৰিছে ইয়াতে, আৰু পৰিৱেশটো খুব সুন্দৰ, আৰু মানে মানুহ মানুহে জীয়াই থাকিব লাগে মই বিচাৰোঁ, মই সবকে আহ্বান কৰোঁ, চকু নাক দাঁত মুখেৰে চবেই আমি একেই মানুহ, গতিকে মানুহে জীয়াই থাকিব, মই সবকে সমাজখন জীয়াই থকাটো কামনা কৰোঁ, আৰু সকলোৱে যাতে আমি মিলিজুলি থাকিব পাৰোঁ এইখন অসমত, মই তাকে কামনা কৰিলোঁ। ধন্যবাদ। প্ৰিয় দৰ্শক, আপোনালোকে দেখিছে এইদৰে পাল্কিয়ে সকলোকে, যিসকল ইয়াতে গ্ৰাহক আহে, গ্ৰাহকসকলক আপ্যায়ন কৰে, খুব সুন্দৰকৈ সম্ভাষণ জনায়, আৰু আপোনালোকক গোটেই কথাখিনি দেখুৱালোঁ, পাল্কিক কেনেদৰে তেওঁ প্ৰস্তুত কৰি উলিয়াইছে, বা পাল্কি যে এতিয়া বৰ্তমান অকল ভাৰততে নহয় বা অসমতে নহয়, পৃথিৱীৰ বহু লোকে এতিয়া পাল্কিৰ বিষয়ে জানে, কিয়নো কেম্ব্ৰিজত পাঠ্যক্ৰমত পাল্কিৰ বিষয়ে পাঠ্যপুথিত সন্নিৱিষ্ট হৈছে, গতিকে পৃথিৱীৰ বহু লোকে এতিয়া পাল্কিৰ বিষয়ে জানে। আৰু আপুনি এই পাল্কিক ক'ত লগ পাব সেই কথাটো জনাই দিছোঁ, গুৱাহাটী মহানগৰীৰ শিলপুখুৰীৰ যি উৰুকা ৰেষ্টুৰেণ্ট আছে, এই উৰুকা ৰেষ্টুৰেণ্টখনতেই পাল্কিক আপোনালোকে এইদৰে দেখিবলৈ পাব। আৰু আপোনালোকক আজিৰ এই পাল্কিৰ যি ষ্টৰী, সেই ষ্টৰীটো জনোৱাৰ চেষ্টা কৰিলোঁ, আৰু ময়ংকুৰে এই মুহূৰ্তত আপোনালোকৰ মাজৰ পৰা বিদায় ল'ম। এইদৰে দেখিবলৈ পোৱা গৈছে পাল্কিক, আৰু এই মুহূৰ্তত ময়ংকুৰে আপোনালোকৰ মাজৰ পৰা বিদায় লৈছোঁ, ধন্যবাদ, নমস্কাৰ, আপোনালোকক লগ পাই বৰ ভাল লাগিছে।